হেল্ল' ষ্টুডেণ্ট, ইতিমধ্যে আমি 33লৈকে কুৱেশ্যন কৰিলোঁ। যিটো আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ মেথমেটিক্সৰ কৰি আছিলোঁ, তাৰে 34লৈকে আমি অলৰেডি কৰা হ'ল। এতিয়া নেক্সট আমি 34ৰ পৰা ষ্টাৰ্ট কৰিম। এতিয়া এটা কুৱেশ্যন দিছে, কুৱেশ্যনটো চোৱা, -4 6 বিন্দুৱে -6 10 আৰু 3 -8 সংযোগী ৰেখাখণ্ডক অন্তৰ্ভুক্ত কৰিছে। ইয়াৰ এটা কথা মনত ৰাখিবা, অন্তৰ্ভুক্ত কৰিছে। অন্তৰ্ভুক্ত কৰা মানে কি, এই দুডাল ৰেখা, এইডাল এডাল ৰেখা আছে, এই ৰেখাডালক যদি ভিতৰত ভাগ কৰে এনেকৈ কাটে, তেতিয়া তাক অন্তৰ্ভুক্ত হোৱা বুলি কোৱা হয়। তেতিয়া তাৰ অনুপাতটো কিমান আমাক লাগে, ইয়াৰ কাৰণে এটা ফৰ্মুলা তোমালোকে কিতাপত পাইছা। সেই ফৰ্মুলাটো হৈছে এইটো, অন্তৰ্ভুক্ত কৰাৰ ফৰ্মুলা। এই ফৰ্মুলাটো হৈছে এইটো, এইটো এটা পইণ্ট, এইটো এটা পইণ্ট, ইহঁতৰ মাজেদি এটা ৰেখা গৈছে, এই ৰেখাডালক এই বিন্দুটোৱে ভাগ কৰিছে, সেই বিন্দুটোৰ নাম হৈছে চি। এই চি বিন্দুটোৰ স্থানাংক হ'ব এই ফৰ্মাটোতে, আৰু ভাগ কৰা অনুপাতটো এম ইজ টু এন। এইখিনি পাই এইখিনিলৈকে এম হৈছে আৰু এইখিনি পাই এইখিনিলৈকে এন। তো এই ফৰ্মুলাটোৰ মতে যদি আমি বঢ়াই দিওঁ, তাৰপৰা যদি আৰু এম আৰু এনৰ মানটো উলিয়াওঁ, আমি গোটেই আনচাৰটো ইয়াৰ পাই যাম। এতিয়া ইয়াত কৈছে, ইয়াত কি দিছে, এ আৰু বি বিন্দু দি থোৱা আছে, এ বিন্দুৰ স্থানাংক কিমান দি থোৱা আছে, -6 আৰু 10, আৰু বি বিন্দুৰ স্থানাংক কিমান দি থোৱা আছে, 3 -8, 3 -8। চি বিন্দু স্থানাংকটো দি থোৱা আছে কিমান, -4 6। এতিয়া আমি ফৰ্মুলাটোত যদি পঢ়াওঁ, এই চি বিন্দুটোৱে এইটো ফৰ্মুলাটো মানে, গতিকে ইয়াত যিটো -4 আছে, সেই -4টো ইয়াৰ ইকুৱেল হ'ব, আৰু যিটো ইয়াত 6 আছে, সেই 6টো ইয়াৰ ইকুৱেল হ'ব। ঠিক আছে, এই গোটেই পাৰ্টটো। এতিয়া মই -4টো লওঁ, -4টো কাৰ ইকুৱেল, m x2 + n x1 / m + n, এই গোটেইটোৰ ইকুৱেল হ'ব -4। এতিয়া আমি চাওঁ, -4 ইকুৱেল টু আমি লিখোঁ m x2 + n x1 / m + n, সেইটো হৈছে -4 ইকুৱেল হৈ ইয়াত। এতিয়া নেক্সট চাওঁ আমি, ইয়াত এম আমাক কিমান দি থোৱা আছে, দিছে নেকি, নাই দিয়া, এন কিবা দিছে নেকি, নাই দিয়া, আৰু কি দি থোৱা আছে, x1 দিছে নেকি, দিছে, তো x1 হৈছে 6, x1 -6, আৰু x2 দি থোৱা আছে নেকি, x2 দিছে, ইয়েছ দিছে, x2 = 3। এতিয়া আমাৰ, আমি যদি ইয়াত বহাওঁ বস্তুকেইটা, ভেলুকেইটা, এম x2 কিমান দি থোৱা আছে, 3, এন x1 কিমান দি থোৱা আছে, -6, m + n, এইটো এতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন কৰা, -4 m + n ইকুৱেল হ'ব 28 m - 6 n। ইয়াৰ পাছৰ পাৰ্টটো আমি যদি ইয়াত কৰোঁ, তেতিয়াহ'লে হ'ব, এইটো যদি ইয়াত কৰোঁ, -4 m - 4 n ইকুৱেল হ'ব 3 m - 6 n। এতিয়া এমখিনি এফালে আনো আৰু এমখিনি এফালে আনো, এই এমটো যদি এফালে আনো, তেতিয়াহ'লে -3 m হ'ব, -4 m - 3 m, আৰু এই পাৰ্টটো যদি এফালে নিওঁ, সেইটো হ'ব +4, এতিয়া প্লাছ হৈ যাব 4 n - 6। এতিয়া এইটো কৰিলে হ'ব -7 m, আৰু এইটো যদি কৰোঁ -2, এই -2 এই -2 লগত কেঞ্চেল হৈ গ'ল। এই এমত হ'লে মই এনটো লৈ আনিম, m/n হৈ যাব, আৰু 2 হ'লে মই 7টো লৈ আনিম, তেতিয়া আমাৰ ৰেচিঅ'টো কিমান হ'ব, m:n হ'ব 2:7। ইয়াৰ আনচাৰ কোনটো আছে, ইয়েছ 2:7। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ, 35নম্বৰ কুৱেশ্যন, যদি চাইন এ ইজুকেল টু 33 ডিগ্ৰী, চাইন এ ইজুকেল টু 33 ডিগ্ৰী হয়, তেন্তে এ মান কিমান হ'ব। এই কথাটো আমি জানিবৰ কাৰণে এটা ফৰ্মুলা যিটো কিতাপত তোমালোকৰ দি থোৱা আছে, সেইটো আমি জানিব লাগিব। চাইন 90 ডিগ্ৰী মাইনাছ এ ইজুকেল টু কছ এ হয়, আৰু কছ 90 ডিগ্ৰী মাইনাছ এ ইজুকেল টু চাইন হয়, মানে চাইনৰ যিটো ভেলু হ'ব, চাইনৰ যিটো ভেলু হ'ব, চাইনৰ লগত, চাইন যদি 60 ডিগ্ৰী থাকে, চাইন যদি 60 ডিগ্ৰী থাকে, তাৰপৰা যদি 90 এটা মই বিগ কৰি দিওঁ, এই 60ৰ পৰা যদি 90 এটা মই বিগ কৰি দিওঁ, তেতিয়াহ'লে মই কি পাম, কছ পাম। এই 60ৰ পৰা 90 এটা বিগ কৰিলে কিমান হ'ব, 30 হ'ব, চাইন 60 ভেলু কছ 30 লগত। তেনেকৈ চাইন যদি 35 থাকে, চাইন যদি 35 থাকে, যিকোনো থাকক, চাইন থাকক 35 থাকক বা চাইন 90 ডিগ্ৰী থাকক, চাইন 50 ডিগ্ৰী থাকক, 90তকৈ সৰু হ'ব লাগিব, 90তকৈ সৰু হ'ব লাগিব, 90তকৈ সৰু যিকোনো ভেলু কাৰণে ইয়াৰ পৰা যদি আমি 90 এটা বিগ কৰি দিওঁ, ইয়াত কি হ'ব, কছ কিমান, 55 ডিগ্ৰী, 90 এটা যদি বিগ কৰি দিওঁ, তেতিয়াহ'লে এইটো হ'ব কছ 55 ডিগ্ৰী, দুইটা ভেলু হ'ব। আৰু উল্টাটো হ'ব, যদি এইফালে কছ 25 ডিগ্ৰী থাকে, তাৰপৰা যদি 90 এটা বিগ কৰি দিওঁ, কিমান হ'ব, চাইন 40 হ'বনে।
साइन 60 डिग्री नहीं कॉस जो 30 थके तेरे 90 भी जो बिको साइन 60 डिग्री যদি চাইনৰ ভেলু পৰা যদি বা কচৰ ভেলু পৰা যদি 90 বিক কৰিম তেতিয়া আমি চাইনৰ ভেলু পাম ঠিক আছে এতিয়া আমি চাওঁ চাইনৰ ভেলু পৰা যদি কচৰ ভেলু পৰা যদি 90 এটা বিক কৰিম তেতিয়া চাইনৰ ভেলু পাম এতিয়া কচৰ ভেলু পৰা 90 এটা যদি বিক কৰিম কিমান পাইলো 90 মাইনাছ 33 57 তেতিয়া হেতু আমি চাইনৰ ভেলু 57 ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্চনটো চাওঁ যদি যদি কি দিব আছে যদি কি দিব আছে এ ইকুৱেল টু 10 ইটা হয় সরি এইটো নহয় এইটো আছে এ 10 থিটা ইজ ইকুয়াল টু যদি এক্স হয় আৰু বি কট থিটা ইজ ইকুয়াল টু যদি ওয়াই হয় তেন্তে এক্স আৰু ওয়াই ভেলু কিমান তেনে এক্স আৰু ওয়াই কিমান পূৰণ কৰি দিওঁ এক্স আৰু ওয়াই ভেলু এক্স ইনটু ওয়াই সুধিছে এক্স আৰু যদি পূৰণ কৰি দিওঁ তেতিয়া কি হ'ব এ 10 থিটা ইনটু বি কট থিটা তেনে এ আৰু বি দুটা পূৰণ কৰিলে এ বি হ'ল আৰু এইফালে আহিলে 10 থিটা কট থিটা কট থিটা আৰু 10 থিটা দুইটা এটা আনটোৰ ইনভাৰ্চ মানে আমি এনেকৈ লিখিব পাৰোঁ 10 থিটা ইনটু 1/10 থিটা এনেকৈও লিখিব পাৰোঁ এ এটা যদি কেঞ্চেল হৈ থাকিব এ বি এক্স ৱাই যোগালোক কিমান হ'ব এ বি আনচাৰ ইয়াত কোনটো আছে ঠিক আছে আমি ইয়াৰ পাছৰ 37ৰ পৰা নেক্সট ভিডিঅ' কৰিম তোমালোকে চাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ছাবস্ক্রাইব কৰিবা আৰু কিছুমান ভিডিঅ' থেংক ইউ।